Hi everyone, more YouTube channel videos blog lo apna hokol ke aku ebar swagatam janaisu aro aji mane ami jabo laisu eta jagat mane moi hejan jagatot aro husband jabo duty aro muk tat hoy jabo aro aji bohut dinor mod ulai gosu mane lockdown diar pra koto suai nai getor bahire hua nai aji first ulai jam aro imanu ghor bhitor humai thakim hekane bolu olop ulai jao aro ephale olop corona to olop patol hoise hebe habilu kam eta ase enei joane baro kam eta ase mane mur kurasuali khot jao baido ghor he kam tu thokar babe he jabo ulaisu nohole nogolio hoy aro olop bhalo lagise olop mon tu aji bhal lagibo kam bohut dinor mod ulai jam aro tar babe moi loi goisu sanitizer mask আৰু কাৰণ এই দুটা বহুত প্ৰয়োজনীয় আৰু আপোনালোকেও কবাত গলে এই দুটা হাতত লৈ যাব কেতিয়া কত প্ৰয়োজন হয় কব নাই সো হাজবেন্ড কৈছে পেট্রোল দিব তেল ভৰাব কানে আৰু মই এতিয়া উলাই ৰেডি হৈ আছো আৰু এতিয়া আমি যাম আৰু তাত গৈ দেখাম আপোনালোকক আমাৰ বাইদেউ ঘৰটো দেখাম আৰু আমি গৈ আছো হেউজিয়া পৰিবেশৰ মাজে কিমান ধুনিয়া Biu tu soksun, heu zia bagan or maze maze amin goya so dui kake bagan aro patsing yase aro itu mo patsing ar homoi aro boto tu aji bohut dunia korise. আছো আৰু দুইজনে এনেদৰে বাগানৰ মাজে মাজে বাইপাছৰ মাজে মাজে বাইপাছৰ দুয়োকাষে আছে বাগান হেউজিয়া পৰিবেশ আৰু আজি বতৰটো হসাই বহুত ধুনিয়া কৰিছে বৰখনো নাই ৰদো নাই আৰু এনেকুৱা বতৰত ফুৰিব যাব পালে ভাল লাগে মনটো মই গছাই আছো বাগাছ আৰু ভিন্দৰ আনি দিলে বিচাৰিখিনি আৰু ভিন্দৰ টাইম নহল এখিনি সাফা কৰি দিব কাৰণে মই নিজে কৰি লৈছো আৰু হাজবেনো আহি পালে ডিউটি পৰা মই আখিনি হমে মোৰ ভিডিঅ' কৰা নহল আৰু এখিনি সাফা কৰি আমি যাবগে লাগিব কাৰণ বেছি দেৰি কৰি থাকিলো অলপ দিগদাৰ হয় কাৰণ পৰিস্থিতিটো ভাল নহয় গম্পাই হলে আৰু ৰাস্তাত বা কি হয় ক'ব নোৱাৰি তথাপি আৰু হাজবেণ্ডৰটো চিন্তা নাই তেওঁ ডিউটিৰ পৰা আহিছে একো চিন্তা নাই পাছ আছে কিন্তু মোৰহে দিগদাৰ হ'ব সেইবাবে পটাপট এখিনি গুচাই লৈছোঁ আৰু যাব লাগিব ঘৰত হাই এভৰিওৱান আমি আহি পালোহি এইমাত্ৰ গা পা ধৰি আজৰি হ'লোঁ আৰু এতিয়া বনাব লৈছোঁ খৰিচা মানে ৰুকিব লৈছোঁ আধা খাম আলু লগত ফ্রাই বহুত ভাল লাগে বাগাজৰ আগটো কুমলীয়া আগটো আৰু তলৰ টুকুৰা বনাম খৰিচা সেইবাবে এতিয়া ৰুকিবৰ কাৰণে যোগাৰ কৰি লৈছোঁ আজি বাইদেউ ঘৰত ভাবিছিলোঁ আপোনালোকক ভালদৰে ভিডিঅ' কৰি দেখাম কিন্তু একোৱে নহ'ল কাৰণ হাজবেণ্ডে মোৰ মোবাইলটো লৈ যাব লগা হ'ল কাৰণ তেওঁ ডিউটিত দুটা মোবাইল আজি দৰকাৰ আছিলে বুলি ক'লে সেইবাবে মোৰটো লৈ যাব লগা হ'ল তাত কি কৰিলোঁ কি খালোঁ আৰু বাইদেউৰ ঘৰটো ভালদৰে দেখাব পৰা নগ'ল যেতিয়া হাজবেণ্ডে আহিলে ডিউটিৰ পৰা তাৰপিছতে মই যেতিয়া বাগাছ গুচাই আছিলোঁ তেতিয়া অলপ ভিডিঅ' কৰিলোঁ তাৰপৰা একো কৰিব নাপালোঁ আৰু আহি গা পা ধুই ফ্ৰেছ হৈ এতিয়া এইখিনি কাম আজৰি কৰি লওঁ আৰু ৰুকি লওঁ আপোনালোকে চাই থাকক এইকেইটা গাছকেইটা মই চাফা কৰি ৰেডি কৰিলোঁ এতিয়া গাছকেইটা এনেদৰে মই ওপৰ ভাগটো কাটি
খাব কারণে থই দিম আর তল ভাগটো এতিয়া মই রুকিম। এতিয়া মই ৰুকা গাছখিনি এনেদৰে ইয়াত চেপি কিনি বয়ামত ভৰাই থম। যিকোনো বয়াম হ'ব পাৰে, চিচাৰ বয়ামতো ভৰাব পাৰে বা প্লাষ্টিকৰ বয়ামতো ভৰাব পাৰে। আৰু এইখিনি পানী ওলালে এই পানীখিনি এতিয়া মই পেলাই দিম। আৰু এইখিনি মই টেঙা হোৱালৈকে এনেদৰে ভালদৰে ঢাকনি মাৰি থৈ দিম। আৰু যেতিয়া টেঙা হ'ব তেতিয়া খাম। আৰু এইখিনি মই ফ্ৰাই কৰি খাম। এইখিনি কি কৰিম আৰু পেলাই দিওঁ আৰু। হাই এভরিওয়ান, খৰিচাখিনি বনাই আহিলো। এতিয়া ভাবিলো অলপ রেস্ট ল, কারণ আজি অলপো রেস্ট লব পৰা নাই। মাথাটো অলপ বিষাই আছে কারণ বহু রদ, আর তাতো অলপো রেস্ট নললো। এতিয়া সকলো কাম আজৰি কৰিলো। মোৰ ভিডিওটো আৰু বেছি দীঘলীয়া নকৰো, আপোনালোকৰ চাই আমনি লাগিব। যদি আপোনালোকে মোৰ ভিডিওটো চাই ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেন্ট কৰিব, সাবস্ক্রাইব কৰিব আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰি দিব। তেতিয়াহে মই দিয়া নতুন নতুন নটিফিকেশ্যনবিলাক আপোনালোকে পাই থাকিব। আকৌ লগ পাই আছোঁ মোৰ নতুন এটা ব্লগৰ সৈতে। আজিলৈ বাই বাই।